ঘৰতে বনালো আজি ৰেষ্টুৰেণ্টৰ দৰে ফ্ৰেঞ্চ ফ্ৰাইচ এয়া চাওক আপোনালোকে একে একে হৈছে নে দেখাত আৰু এইফালে টমেট' চচ সকলোবোৰ ঘৰতে বনোৱা হয় আৰু কস্তুৰি আৰু মই মই প্ৰথমতে অলপ সোৱাদটো লৈ চাওঁ ন কেনেকুৱা হৈছে আজি পিন্ধি উৰু ৰাতিপুৱা ৰাতিপুৱা কলৈ সকাম খাবলে যাও আমাৰ ঘৰৰ ওচৰৰ মানে আমাৰ নতুন গাঁৱৰ খুৰিয়ে খুৰিয়ে মানে খুৰিয়াতৰ সকাম আছে তালে যাও মেখেলা চাদৰ ধুনিয়াকে পিন্ধি লৈছো

বৰষুণ আহে বতাহ আহে তেতিয়া মানে বতাহে বৰষুণটো ঠেলি ভিতৰলৈ সুমিয়াই দিয়ে এচাকনিৰ পৰা বহুত ভিতৰত পানী সোমাই যায় যেতিয়া বতাহ আৰু বৰষুণ একেলগে আহে সেইটো কাৰণে এইখন লগাই দিছোঁ অলপ ছেফটিৰ কাৰণে আৰু কাৰণ ভিতৰত কাপোৰ চাপোৰ আছেতো যদি তিতি যায় কি হ'ব গোটেই বৰবাদ হৈ যাব স্কুল ছুটী হোৱাৰ টাইম হৈ গৈছে কষ্টুৰীৰ সেইটো কাৰণে ল'বলৈ গৈ আছোঁ ৰ'দ হৈছে অ' আজি কস্তৰিক স্কুলৰ পৰা আনি ঘৰ পালোহি তাৰপিছত এতিয়া মই ফ্ৰিজটো খুলিছোঁ এটা বস্তু যোৱাকালি আনি থৈ দিছিলোঁ সেয়া হৈছে সৰু সৰু মাছ বৰিয়লা মাছ বুলি কওঁ আমাৰ ইয়াত আপোনালোকৰ ফালে কি বুলি কয় নামটো সেইটো আপোনালোকে কমেণ্টত জনাই দিব আমি বৰিয়লা বুলি কওঁ নাইবা নদী মাছ বুলি কওঁ নদীত পায় মাছটো বিশেষকৈ আমাৰ যি ব্ৰহ্মপুত্ৰ নদী তাত পায় এই মাছটো আৰু এই মাছটো এতিয়া মই বাচিম আৰু পাতত দি পিটিকা কৰি খাম মাছখিনি বাচি ললোঁ ধুনীয়াকৈ আৰু এতিয়া পাতত দি খাম আৰু মাছখিনি এয়া দেখিছেনে সৰু সৰু মাছ এনেকৈ খুৱাই ভাল নেমু অলপ দি দিওঁ চেপি নিমখ দি দিওঁ সানি লৈছোঁ ধুনীয়াকৈ দুটা বস্তু দিছোঁ বাকী যি দিব লগা আছে সিজাৰ পাছত দিম আৰু এতিয়া এনেকৈ সিজি লওক অঁ হালদি নিদিওঁ আৰু এনে এইটো সকামৰ প্ৰসাদ এতিয়া আমি উলিয়াই উলিয়াই খাবলৈ লৈ আছোঁ তুমি কোনো খাবা খুহি আৰু খোৱা মাছখিনি কলপাতত মেৰিয়ালো হয় বান্ধিবলৈ একো যোগাৰ নাছিলে সেইকাৰণে তাঁৰৰ পৰাই পকাই দিছোঁ আৰু আৰু গোটেই চৌকাটো লেতেৰা হৈ গৈছে কলপাতৰ ধূলি ওলাই ওলাই মাছটো সিজি গৈছে সেইয়া অৱস্থাটো বাতিটো ঢালি দিছোঁ এই ৰানিমখ জলকীয়া আদা ৰচুন চব আছে ইয়াতে দি দিছোঁ খুন্দা এটা লৈছোঁ ইয়াৰ পৰা কৰিছোঁ নহ'লে সেনেকৈ মানে হাতৰ পৰা পিটিকিলে কি হয় কাঁই সোমাই যায় নাখাওঁ নেকি সকামত গৈ খাইগৈ বোলে আমাক মানে প্ৰসাদ দি পেলাই আহিছিলে যা খাকৈ যা চাওক না ভাত এয়া ভাজি এয়া পিটিকা আৰু দালি দালি আছে আৰু মানে পাতত খোৱাৰ মজাটোৱে বেলেগ যিটো পাতত মানে প্ৰসাদ লৈ আনিছিলে সেই পাতখিলাতে এতিয়া মই ভাত খাই আছোঁ কাৰণ মানে পাতত ভাত খোৱাৰ মজাটো বহুত বেলেগ এয়া চাটনি মাছৰ ধুনীয়া হৈছে আৰু দুয়োজনীকে খোৱাই মানে খাবলৈ দিছিলোঁ বহুত ভাল লাগিছে বুলি কৈছে বাৰু ক'ত পায় এই বস্তুটো দয়া কৰি দিব প্ৰথমবাৰ বনাম কস্ত মানে সদায় কৈ থাকে মই ভাবিলোঁ আজি বনাই চাওঁৱেই নেকি এবাৰমান কেনেকুৱা লাগে কস্তুৰিও এইফালে সহায় কৰি দি আছে আলু বাকলি গুচাই গুচাই আলু পতা হৈ গ'ল এতিয়া ধুই লৈছোঁ আলুখিনি ধুনীয়াকৈ চেষ্টা এটা কৰি চাওঁ প্ৰথমবাৰৰ কাৰণে এইবোৰ কৰি পোৱা নাই বাৰু আগে পিছে কেনেকুৱা হয় নাজানো বেছি ডাঙৰ কাটিলে বোলে বেয়া বোলে সেইকাৰণে অলপ মিডিয়াম চাইজত কাটিছোঁ যাতে ভালকৈ সিজে সোনকালে সিজে আৰু দেখিবলৈ ভাল হয় যাতে খাবলৈও ভাল হয় আলু কাটিব নিদিয়াৰ কাৰণে সেইফালে মুখ ফুলাই আছিল গ'লগৈ বাহিৰত গ'লগৈ গ'লগৈ বেছি নহয় কেৱল পাস্তা আলু লৈছিলোঁ আৰু এয়া চাওক ধুনীয়াকৈ কটা হৈ গৈছে এয়া দীঘল দীঘলকৈ চাওক আৰু বস্তুৰে চাই আছে মোবাইলত যে ফ্ৰেঞ্চ ফ্ৰাইজ কেনেকৈ বনায় সেইয়া মোক তাই মোক দেখুৱাই আছে কেনেকৈ বনায় কেনেকৈ নবনাই কৈ আছে মোৰ এফালৰ পৰা গৰম পানী হৈ আছে এতিয়া আলুখিনি সিজাই ল'ম পাঁচ মিনিটমান এইটো সম্পূৰ্ণ সিজাব নালাগে মানে আধা কেঁচাকৈ সিজাই আধা সিজাকৈ সিজাব লাগে আৰু আলুখিনি দি দিলোঁ ইয়াতে

এইয়া চাওক পানী ওলাই গৈছে তলফালৰ পৰা এতিয়া এই যিখিনি আলু আলুখিনিত মানে পানী লাগি থাকিব নেলাগিব সম্পূৰ্ণৰূপে সম্পূৰ্ণৰূপে শুকাই যাব লাগিব সেইটো কাৰণে এতিয়া মই ৰ'দত দিবলৈ গৈ আছোঁ আধা আধি হৈ আছে আৰু আধা আছে শুকাবলৈ অঁ গৰম গৰম ৰ'দত দিম বুলি বাহিৰলৈ গৈছিলোঁ ৰ'দটোৱে নাইকিয়া হৈ থাকিলে সেইকাৰণে এটা কাম কৰিম এতিয়া মই ফেনৰ তলতেই দিম আৰু বঢ়িয়াকৈ ইয়াতে শুকালেই হ'ল পানীখিনি নাইকিয়া হৈ গ'লেই হ'ল আলুখিনিৰ পৰা তুমি আলুখিনি খাই নি খাই দিবা নেকি কেঁচা নহয় এটা খাইছ ন তুমি সিজা হয় খাইছা সিজে নাই এতিয়া বহল কৰি দিওঁ অলপ প্ৰথম অভিজ্ঞতা দেই ৰাইজক বিলাহী চচৰ কাৰণে ৰেডি হৈ গৈছে ইয়াত কি কি দিছোঁ গম পাইছেনে আদা নহৰু শুকান জলকীয়া আৰু বিলাহী ৱাও বিলাহীখিনি এতিয়া কেৰাহী এখনত এনেকৈ গৰম কৰিব লাগিব মানে সিজাব লাগিব যিহেতু কেঁচা হৈ আছে বেয়া লাগিব যে নিমখ দিলোঁ গুড় দিলোঁ মানে চেনী দিয়ে বাৰু কিন্তু মই গুড় দি দিছোঁ আৰু অকণমান আৰু অকণমান দেৰি ৰখিব লাগিব পাঁচ মিনিট পাঁচ মিনিট ৰখিব লাগিব পাঁচ মিনিট ৰ'ব লাগিব মেৰা আলু চুকগীয়া ইয়ে টমেট'কাৰ চচবি ৰেডি হওকগৈ আহে এয়া বন কৰ ডেটা সোমেবি অৰ ইয়ে কেৰাহী পাত দিয়া হা তেল গৰম হৈ গৈছে লাহে লাহে এই আমাৰ আলু ৰেডি তাৰপাছত ইয়াত মানে এটা বগা বগা বস্তু আনে কি আনে মই ধৰিব পৰা নাই ময়দা হয়নে আটা হয়নে বেচন মই ধৰিব পৰা নাই কিন্তু আমাৰ লগত আটা আছে এতিয়া আটাকে অলপ দি দিম বেছি নিদিওঁ আৰু কম পৰিমাণে এনেকৈ মানে ওপৰতে আৰু এনে পাটৰ টাইপত

ফ্ৰেঞ্চ ফ্ৰাইছ এটা মান খাই চোৱাচোন কেনেকুৱা লাগিছে ক'বা বেয়া লাগিলে বেয়া লাগিছে ক'বা ভাল লাগিলে ভাল লাগিছে কবা চচ নল'বা চচ কেমেৰা ফালে চাই থাকা আকে কোৱা ও ওচৰ পৰা দেখুৱা ঠিক আছে শুনো এইটো বেয়া লাগিছে নেকি এতিয়া সোৱাদটো লৈ চাওক কেনেকুৱা হৈছেনো বস্তুৰে আগতে সোৱাদ ল'লেই তাই বিলাহীখিনি টেঙা টেঙা বুলি কৈ আছে চচখিনি টেঙা নে মিঠা এতিয়া মই খালে খাই চাই লাহে গম পাম আৰু দেখাত একে একে হৈছে নাই চাওকচোন চাইজটো অকণমান সৰু হ'ল বাৰু ক্ষীণ ক্ষীণ হৈ গ'ল চেলেঞ্জ কৰিবা তুমি ইমান অকণমান আছে এয়া এই মই এটা চচ লগাই দিওঁ ওচৰ পৰা দেখুৱা আকৌ অঁ চচ লগাইছোঁ তাৰপাছতে খাই চাইছোঁ কেনেকুৱা নহয় কম দে আপোনালোকক এই মালখিনি কিন্তু বঢ়িয়া হৈছে ফ্ৰেঞ্চ ফ্ৰাইজখিনি একেবাৰে ক'বলগীয়া একো নাই একদম বঢ়িয়া হৈছে কোনো কমপ্লেইন নাই কিন্তু চচখিনি বহুত টেঙা হৈ গ'ল খাই চাচোন কেনেকুৱা লাগিছে কবি ভিডিঅ'টো সামৰণি মাৰিছো ইমানখিনিতে আকৌ লগ পাম এটি বেলেগ ভিডিঅ'ত আজিলৈ শুভৰাত্ৰি গুড নাইট